আপোনাৰ ঘৰখনত দৰিদ্ৰতাই দেখা দিছে নেকি? জ্যোতিষ শাস্ত্ৰৰ মতে যেতিয়া আপোনাৰ ঘৰখনত দৰিদ্ৰতাই দেখা দিয়াৰ সম্ভাৱনা থাকে তেতিয়া সৰু সৰু কথাতে বহুতো সংকেত পোৱা যায়। ঘৰখনত দৰিদ্ৰতা অভাৱ অনাটনে দেখা দিয়াৰ আগতে আমাৰ এই বিশেষ প্ৰতিবেদনৰ পৰা জানি লওক এই সংকেতবোৰ। নিমখীয়া খোৱাবস্তুত যেতিয়া কলা পৰুৱাই দেখা দিয়ে তেতিয়া বুজিব এয়া আপোনাৰ ঘৰখনৰ বাবে বেয়া দিন অহাৰ সংকেত। আপোনাৰ ঘৰৰ চৌহদত থকা তুলসীজোপা যদি একেবাৰে শুকাই গৈছে তেন্তে আপোনাৰ ঘৰখনত দেখা দিব পাৰে সমস্যাই। ঘৰৰ জাৰু লক্ষ্মীদেৱীৰ সূচক বুলি কোৱা হয়, কাৰণ জাৰুৱে ঘৰৰ পৰা দৰিদ্ৰতা নাইকিয়া কৰে। ইয়াৰ ফলত ঘৰলৈ সুখ সমৃদ্ধি আৰু ধন সম্পত্তি আহে। সেইবাবে জাৰুৰ ওপৰত কেতিয়াও ভৰি দিব নালাগে আৰু এনেকুৱা কৰিলে দেৱীক অপমান কৰা হয়। সূৰ্য অস্ত যোৱাৰ পিছত কেতিয়াও ঘৰ সাৰিব নালাগে, এনেকুৱা কৰিলে ঘৰলৈ দৰিদ্ৰতা আহে আৰু জাৰু কেতিয়াও ওলোটাকৈ থ'ব নালাগে, কিয়নো ওলোটাকৈ থ'লে ঘৰত কাজিয়া হয় আৰু দৰিদ্ৰতাই দেখা দিয়ে। যদি আপোনাৰ ঘৰৰ চৌহদত থকা গছ গছনিৰ পাত শুকাই যায় সেইসমূহ সোনকালে কাটি পেলাওক। ঘৰত থকা গছ গছনি শুকাই গ'লে বুধ গ্ৰহৰ বেয়া প্ৰভাৱ পৰে যাৰ ফলত ঋণ বা ধাৰ বাঢ়ে। ঘৰত জেঠি দেখাটো শুভ বুলি ধৰা হয়, কিন্তু যদি আপোনালোকে নতুন ঘৰ লওঁতে তাত মৰি থকা জেঠি দেখে তেতিয়া ঘৰত প্ৰৱেশ কৰাৰ আগত পূজা কৰাই ল'ব। যদি এনেকুৱা নকৰে সেই ঘৰটোত থকা মানুহৰ কেতিয়াও উন্নতি নহয়। ঘৰৰ কাঁচৰ বস্তু বা কাপ আদি বাৰে বাৰে পৰি যদি ভাগি থাকে তেন্তে আপোনাৰ ঘৰখনলৈ দৰিদ্ৰতা অহাৰ সম্ভাৱনা থাকে। গাখীৰ যদি উতলি পৰি যায় তেতিয়া তেনেকুৱা ঘৰত খৰচ বাঢ়ে আৰু ঘৰৰ মানুহৰ বেমাৰ হয়। কিছুমানে গাখীৰ উতলি পৰাটো শুভ বুলি কয়, কিন্তু সদায় গাখীৰ উতলি পৰাটো শুভ নহয়। নিউজ ডেস্ক রিপোর্ট, নারদ লাইভ।